দুই মাহ হৈ গ'ল আমি ইয়াতে তাইক চাবৰ কাৰণে ৰখি থকা দুই মাহ আৰু সাত দিন এনেকুৱা এটা দিন আছে নে য'ত তাই তোক এবাৰ হ'লেও ঘূৰি চাইছে অৰে ইমান পাত্ৰ দিল হ'ব নাপায় এইবোৰ কথা ঘৰত গম পালে মোক ঘৰত লৈ যাব হাই মই ৰাকেশ এই ৰহ তই মনে মনে থাক মই মনে মনে কিয় থাকিম কথাটো এনে কৈছে দেই অকেলা জীৱনত মই কিমান দুটা বস্তুৱে বেয়া পাওঁ তোমাৰ নাম্বাৰটো এটা হ'ল মিছা আৰু এটা হ'ল নিচা নমস্কাৰ অসম মই ৰাহুল আৰু আপোনালোকে চাই আছে আসাম ৰয়েল ফিল্মছ আৰু আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি মই গৈছিলোঁ এই ৱেব ছিৰিজখনৰ প্ৰম' লঞ্চ কৰা ইভেণ্টত আৰু তাতে অলপ টাইম উপস্থিত থাকিলোঁ গোটেইবিলাকে ধুনীয়াকৈ প্ৰম'টো চালোঁ আৰু অহা 23 তাৰিখে ইউটিউবত ষ্ট্ৰিমিং হ'বলৈ গৈ আছে আৰু আজিৰ এই অনুষ্ঠানত উপস্থিত আছিল বিশিষ্ট অভিনেতা ৰমেন তামুলিদা আৰু তেখেতে একদম বেলেগ লুকত আছে আজি তেখেতে তাৰমানে এখন চিনেমা কৰি আছে আৰু তাতে তাৰমানে অলপ ভিলেনৰ কেৰেক্টাৰ এটা পাইছে তাৰ কাৰণে একদম ট্ৰান্সফৰ্ম হৈ গৈছে মানুহটো চিনিয়ে পোৱা নাছিলোঁ প্ৰথমবাৰ দেখোঁতে আপোনাৰো বোলে নতুন ফিল্ম আহি আছে ত' দাদা আমি আগতে দেখিছিলোঁ বিপ্লৱ দাহঁতৰ লগতে কাম কৰিছিলে কেইদিনমান আগতে তেতিয়া আপোনাৰ ট্ৰান্সফৰ্মেশ্যনটো বেলেগ আছিল আৰু এতিয়া একেবাৰে মানে বেলেগ আৰু আপোনালোকেও দেখা পাব নতুন চিনেমা আহি আছে তো দাদাকো সকলোৱে মৰম দিব আৰু দাদা আজি উপস্থিত আছিল আমাৰ এই অনুষ্ঠানটোত তো আপুনি কেনেকুৱা পালে আহি কেনে আজি সঁচা অৰ্থত ক'বলৈ গ'লে খুবেই ভাল লাগিল বুজিও নুবুজা ৱেব ছিৰিজখনৰ এই প্ৰমোশ্যন আহিব পালোঁ এই চেগতে মই গোলাপ শৰ্মা আৰু বিপ্লৱক মই ধন্যবাদ দিছোঁ ভৱিষ্যতেও এনেকুৱা অনুষ্ঠানবিলাকক মাতিলে মই ভালেই পাম আৰু কিয়নো এইটো লাইনতে লাগি থাকোঁ যেতিয়া এই সাংস্কৃতিক লাইনটোত মই খুবেই ভাল পাওঁ সৰুৰে পৰা লাগি আছোঁ আপোনালোকৰ সকলোৰে আশীৰ্বাদ লাগিব মৰম লাগিব আৰু যাতে আগুৱাই যাব হয় আছে বিপ্লৱ দা আমাৰ মাজত আৰু এই ৱেব ছিৰিজখনৰ মানে ডাইৰেক্টৰ আৰু দাদালৈ শুভেচ্ছা থাকিল আৰু ইয়াৰে নেক্সট মানে কেনেকুৱা ধৰণে আমি চাব পাম বা ভৱিষ্যতে কেনেকুৱা ধৰণৰ আহিব বস্তুখিনি এইটো তোমাৰ ৱেব ছিৰিজে হয় ইউটিউবত আপলোড হ'ব তোমাৰ এপিচড ৱাইজ হৈ যাব ফাৰ্ষ্ট এপিচড আমি 23 আপলোড কৰিম কি ড্ৰিম ফেক্টৰী ইউটিউব চেনেলটো তোমালোকে তাতে পাই যাব চাৰ্চ কৰিলে পাই যাব বাকী চাওঁ এইটো মোৰ ফাৰ্ষ্ট প্ৰথম প্ৰম'টো আমি চালোঁ আৰু আপোনালোকেও চাইছে ভালেই হৈছে আৰু গোটেই কাহিনীটো চাই কিনেহে মানে আৰু কিমানখিনি ভাল লাগে সেইটো পিছত হ'ব বাকী গোটেইখিনি ঠিকে আছে বৰ্তমানলৈ যিহেতু প্ৰথমবাৰ কৰিছে সেইটো হিচাপত একদম 100-200% ত' শুভেচ্ছা থাকিল দাদালৈ আজি আমাৰ কাৰ্যসূচী চলি আছে আৰু এইফালে গোটেই টীমটো আছে আলোচনা চলি আছে আৰু কিবা আৰু এইফালে আছে আমাৰ স্বাক্ষৰ সভাপতি আৰু বাবুলদা আছে ভাৰ্গৱ আছে পৰাগদা আছে আৰু আজিৰ অনুষ্ঠানটো ইতিমধ্যে হৈয়ে গ'ল আৰু আপোনালোকে চাব বুজিও মানে ভাল পাব ধুনীয়াকৈ হয় থকা নতুন ৱেব ছিৰিজখনৰ আমাৰ ফেচ এইটো ৰাকেশ বৰুৱা ত' কি ক'বা ইয়াৰে বিষয়ে অলপ কেনেকুৱা ফিলিং কেনেকুৱা ফিলিং বঢ়িয়া বুজিও নুবুজায় এতিয়া কি বা বুজাব চেষ্টা কৰি আছে সেইটোৱে নুবুজায় বুজি পোৱাই নাই কিন্তু ৰাইজে বুজি পাব নে ৰাইজক কেতিয়া বুজাব সেইটো এতিয়া ডিৰেক্টৰে এতিয়া বুজি পোৱাকৈ বনাইছে নে নহয় নহয় কিয়নো বুজাকৈ বনাই ৰাইজেতো বুজি পাব কিন্তু ৰাইজে কেতিয়া বুজিব টাইম ৰাইজে কেতিয়া বুজিব 23 ৰিলিজ যদি ৰাইজে স্মাৰ্ট হয় আৰু বুজি পাই যাব গাইজ ৱেব ছিৰিজখন আপোনালোকে চাবলৈ পাব বিপ্লৱ দাহঁতৰ চেনেলত আৰু তলত ডেছক্ৰিপশ্যনত লিংকবোৰ দিয়া আছে
তাত গৈ সাবস্ক্রাইব কৰিব আজি ডেইলি লাইফৰ এটো এটা পার্ট আৰু আজি মই আহিছিলো এই মুভি প্ৰমোশনৰ কাৰণে এটা ভিডিও বনাব ইয়া নাই অনুগ্ৰহ কৰি সব গাইজ কাক ফোন কৰি আছে হনুমান হানি মাত কৰো ভাই হো গয়া হনুমান হানি এ না ও মেৰা মাম্মি এটা স্যার ঝুট গাইজ মই আজি এইটো কেমেৰাটো লৈ আহিলো হাতত যে কেনেকুৱা হয় ভিডিও মাইক্ৰফোনটো কেনেকুৱা হয় চাবৰ কাৰণে আৰু মই মাইক্ৰফোনটো গাইজ বেয়াই পাইছো সেইদিনাও যে বিজয়নগৰত লৈ গৈছিলো মানে বহুত নয়েজ আহি আছিল আৰু আজিও নয়েজ অহা নাছিল তোর ফেন দুখন বন্ধ কৰিব লাগিছিল পিছফালত ফিগুৰ পিছফালে যেতিয়া ফেন দুখন চলি আছে তই বন্ধ কৰি লৈছিল ফেন দুখন নাই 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 ভিডিঅ'ত লক্ষ্য কৰছা সেইটো হয় যদি কম্পিউটাৰ থাকিলে হয় এডিটিঙত মই এক্সট্ৰা নয়েজখিনি গুচাই দিব পাৰিলোঁ হয় ইয়াতে অলপ টাইম পাছ কৰিলোঁ আৰু আজি মোক ভাইটি লগ ধৰি আছিল যে ফিল্ম চাব যায় এখন বোলে নতুন কিবা ফিল্ম আহিছে ফিল্মখন চাব বিৰাট লগ ধৰি আছিলে কোনে ৰাজুই মই বৰ্তমান এইবাৰ ৰাণীৰ চব আৰু মোৰ লগত আছে ভাৰ্গৱ তই আহিবি না না যাবি ডাইৰেক্ট প্ৰেছত তো মানে প্ৰেছত এটা কাম আছে আৰু প্ৰেছৰ কামটো লৈ ভাৰ্গৱৰ লগত আহিছোঁ আৰু এইফালে আমাৰ আছে ডক্টৰ ছাৰ আৰু ডক্টৰ ছাৰে মানে ব্যস্তই হৈ থাকে ছাৰ মই আজি ব্লগ বনাই আহিছোঁ আপোনাৰ খবৰ কেনেকুৱা ভাৰ্গৱ বা ক'ত মই তাকে চাই আছোঁ ভাৰ্গৱে কিমান দেৰি কৰে মই সুধি আহোঁ আৰু বেছি টাইম কৰিলে মই ইয়াতে নাথাকোঁ কেমেৰাত মানে চাৰ্জো নাই ঘৰৰ পৰা আহি বেলেগ বেলেগ কাম আছে হৈছি না হৈছি